তুমি হাৰিবা নে জিকিবা সেইটো নিৰ্ভৰ কৰে মাথো তোমাৰ নিজৰ চিন্তাধাৰাৰ ওপৰত। হাৰিছো বুলি যদি তুমি ভাবিছা কামটোত ভৰি নিদিয়তেই হাৰি যাবা, আৰু জিকিম বুলি যদি ভাবিছা তেনে কোনো শক্তি নাই তোমাক হেৰুৱাবলৈ। আৰু এয়া মোৰ মা ভণ্টি আৰু ভণ্টিৰ ছোৱালী, আমিবোৰে মাক গাড়ীত উঠাই দিবলৈ আহিছোঁ। মা যাব ওলাইছে। বহুত বেয়া লাগে মা যেতিয়া আহি কিনে যাবলৈ ওলায়, বহুতেই বেছি বেয়া লাগে। তো যোৱাৰ সময়খিনি সঁচাকৈ বহুত বেয়া লাগে। মা মানে এৰি যাবই নিবিচাৰে, এনেকুৱা টাইপ হৈ যায়। গাড়ী আহি গ'ল আৰু মা যাবগৈ অকলে, যিহেতুকে একেবাৰে আমাৰ ঘৰৰ ওচৰতে যাব গাড়ীখন, সেইটো কাৰণে বেছি একো প্ৰব্লেম নহয়। সিদিনাখন ফেঞ্চিত যাওঁতে মই এই মেক্সিটো আনিছিলোঁ। এইটো শ্লিভলেছ হয় কিন্তু দীঘল হয় একদম ভৰিলৈকে হয়, ভৰি গৰুৱালৈকে হয়। তো মোক লাগিছিলে তাৰমানে শ্লিভলেছ লাগিছিলে আৰু শ্বৰ্ট লাগিছিলে, শ্বৰ্ট নাইটি লাগিছিলে। তো শ্বৰ্ট নাইটি আজিকালি তাৰমানে আগতে যিটো শ্বৰ্ট নাইটি আছিলে ন, ইয়াৰ পৰা ইমানমান মানে কি আঁঠুৰ নিৰ তলৰ পৰা তললৈকে অহা, তাৰপিছত অকণমান কুচ থকা, তো তেনেকুৱা বিচাৰিছিলোঁ। তো মই তেনেকুৱা নাপালোঁ। আজিকালি নাপায় তেনেকুৱা, স্পৰ্টিং কাপোৰৰ আজিকালি বেলেগ বেলেগ কিবাকিবি ওলালে। তো সেইটো কাৰণে মোৰ সেইবোৰ আনিবৰ ইচ্ছা নগ'ল আৰু ভাল নালাগিলে মোৰ। আৰু কি কৰিম মই, এইটো যিহেতুকে মোক শ্বৰ্ট নাইটি লাগে ন, সেইটো কাৰণে মই কি কৰিম, ইয়াৰে জোখ কৰি কাটি ল'ম, কাটি কেনে ইয়াৰে ফিল বনাই ল'ম। তো কেনেকুৱাকৈ কি কৰোঁ মই আপোনালোকক দেখুৱাম। ইয়াত দেখিছে য'ত এইটো চিনটো দি থৈ দিছোঁ, মই ইয়াতে ভাঁজ কৰি থৈ দিছোঁ। ইমানমানৰ পৰা মই কাটি যাম, ইমানমান আহিব, মানে মই ইমানমানৰ পৰা কাটিম। আৰু যিহেতুকে চিলাইত 1 ইঞ্চিমান চিলাইত লাগিয়ে যাব, সেইটো কাৰণে ইমানখিনি 1 ইঞ্চিমান ৰাখি দিম। তো ইয়াৰ পৰা কাটি দিলোঁ। বহুত বেছি দীঘল হ'লেও প্ৰব্লেম হয় নহয়, বেলেগ একো নহয়, মই জঁট খাই থাকোঁ, বাৰে জঁট খাই পৰোঁ। সেইটোৰ কাৰণে মোৰ চুটি হ'লে মোৰ কাৰণে কমফৰ্টেবল হয় মোৰ, সেইটো কাৰণে চুটি কৰি লওঁ। চুটি কিনিয়ে আনিছিলোঁ আগতে চুটিবোৰ। আজিকালি তাৰমানে এই বস্তুটো নোপোৱা হৈ গ'ল, কটনৰ কটন আৰু মানে মই যিটো বিচাৰিছোঁ আৰু কটন আৰু মানে শ্বৰ্ট নাইটিটো নোপোৱা হৈ গ'ল। তো নোপোৱা কাৰণে এতিয়া মই এইটো ব্যৱস্থা কৰিব লগা হ'ল আৰু উপায় নাই। এয়া নাইটিটোৰ তলৰ পাৰ্টটো আছিলে, তো তলৰ পাৰ্টটো কেনেকৈ কাটি লৈছিলোঁ। আৰু ইয়াৰ পৰা মই 2টা পিচ উলিয়াই লৈছোঁ, দেখুৱাই আছোঁ। এনেকুৱাকৈ 2টা পিচ উলিয়াই লৈছোঁ। আৰু এইটো জইন আছিলে নহয়, এইটো জইন আছিলে। তো ইয়াৰে জইনটো এটা ছাইডৰ জইনটো মই খুলি লৈছোঁ আৰু 2টা পিচ উলিয়াই লৈছোঁ। তো 2টা পিচৰ এনেকুৱা কৰিছোঁ, 2টা ছাইড জইন লগাম। আৰু জইন লগাওঁতে মই এটা বস্তু চাম, ইয়াতে এই ঘৰটো যে আছে, এইটো মই মিলাবলৈ ট্ৰাই কৰিম। এইটো ছাইড আৰু এইটো ছাইড সমান হয়। ইয়াৰ হালধীয়া পাৰ্টটো, বেছি হালধীয়া থকাটো ওপৰত ল'ম আৰু এইটো তলত ল'ম। তো এইটো ছাইডৰে মই এনেকুৱাই কৰিম, কৰি 2টা মোৰ লগাই মই চিলাই মাৰি ল'ম। এবাৰ মই 2টা ছাইড লগাই কিনে এতিয়া মই চিলাইটো মাৰি লওঁ, ডাবল চিলাই মাৰি লওঁ যাতে সোনকালে ছিঙি নাযায়। আৰু এইটো ছাইডে এটা পাম, এইটো ছাইডেও মই একেদৰে চিলাইটো মাৰি লওঁ। এয়া হৈ গ'ল। তো এইবাৰ মই ইয়াৰে কুচ লগাম। এনেদৰে প্লেট লগাই যাম। মই প্লেটটো কেনেকৈ বহাইছোঁ দেখুৱাই লৈছোঁ। প্ৰথমতে মই বেজিটো কৰি লৈছোঁ, বেজিটো পিন্ধাই লৈছোঁ, পিন্ধাই লৈ এইটো কৰি দিছোঁ, দাঙি দিছোঁ। দি কিনে ইয়াতে লাহে লাহে এনেদৰে প্লেট বনাই আছোঁ। এয়া দেখিছে, এনেদৰে 3টামান প্লেট বনাই লৈ এইটো পেলাই দিছোঁ, দেখিছে, সেইটো পেলাই দিছোঁ। তো ইয়াতে থাকি গ'ল। এইবাৰ মই চিলাই দিম।
এবাৰ মই এইটো চিলাইটো মাৰি দিলোঁ। তো এনেদৰে গোটেই প্লেটটো মই বহাই ল'ম। গতিকে মই এইটো প্লেটটো বহাই লৈছোঁ। মই ভালকৈ দেখুৱাব নোৱাৰোঁ কাৰণ এখন হাতেৰে ধৰি কিনে বহুত বেছি দিগদাৰ হয়, সেইটো কাৰণে। এনেদৰে মই বেজিটো বহাই লৈছোঁ। যেনেদৰে আপোনালোকক দেখুৱালোঁ মই এতিয়া ওচৰৰ পৰা, ঠিক তেনেদৰে মই কুচিকেইটা লগাই ল'ম। কুচি লগোৱা, প্লেট বহোৱা, যি কয় আপোনালোকে। প্লেটকেইটা এনেকৈ বহাই লৈছোঁ। বহাই লৈ এইবাৰ চিলাই দিম। লাহে লাহে চিলাব লাগিব আৰু এনেদৰে চিলালোঁ। বাকী আৰু সেই একেই প্ৰচেছ এনেকৈ গোটেইখিনি মই কৰি ল'ম। আৰু গোটেইখিনি হৈ লওক, ইমানখিনি হৈ গ'ল, গোটেইখিনি হৈ লওক, তাৰপিছত দেখুৱাই আছোঁ। কমপ্লিট কুচিটো হৈ গ'ল। সেইটো মই গোটেই কুচিটো বনাই ল'লোঁ। গোটেই কুচিটো বনাই ল'লোঁ। ইয়াতে জোখ কৰি কেনে এইটোৰ ঘেৰটো যিমান হয় ইমানখিনি জুখি কেনে তো ইয়াৰে মই সমানে কুচিটো বনাই ল'লোঁ। আৰু বনাই কিনে এতিয়া মই ইমানখিনি ঠাই এৰি দিম। মই ইয়াৰে চিন লৈ লৈছোঁ। এইটো ফাৰ্ষ্ট ঘাইটোৰ লগে লগে মই চিলাই যাম। আৰু এনেদৰে কৰিলে মানে সহজ হয়, চিলাইটো সেয়া নহয়। আৰু এনেদৰে চিলাই যাম। আৰু এইখিনি ঠাই মই কাটি পেলোৱা নাই এইটো কাৰণত, এইটো মই উল্টাই কেনে ইয়াতে এনেদৰে লগাই দিম। তেতিয়া তাৰমানে কি হ'ব, ইয়াৰে পৰা সূতাটো ওলাই নাযাব আৰু ইয়াৰ পৰা সূতাটো ওলাই নাযাব। তেতিয়া মানে লক হৈ থাকিলে বস্তুটো লাষ্টিং বেছিদিন কৰিব, সেইটোৰ কাৰণে। তো মই চিলাই কেনে দেখুৱাই আছোঁ। সম্পূৰ্ণ চিলাই কৰা হৈ গ'ল। আৰু এইটো মই অকণমান কাটি পেলালোঁ ইয়াৰ পৰা, কাৰণ বেছি ডাঙৰ হৈ আছিলে, সেইটো কাৰণে যোগ কৰি এইবাৰ মই ইয়াৰ পৰা এনেকৈ দুটা ফল্ড কৰি ল'ম। লৈ ইয়াতে এনেদৰে মই চিলাই কৰি দিম। 1 ছেকেণ্ড। এনেদৰে এইটো চিলাইটোৰ ওপৰত এনেদৰে ভাঁজ কৰি মই চিলাই দিম। এনেদৰে এটা ভাঁজ কৰি দিছোঁ, দুটা ভাঁজ কৰি কেনে মই এই চিলাইটোৰ ওপৰত আনিম আৰু এইটো পূৰা কভাৰ কৰি দিম। তেতিয়া তাৰমানে এই বস্তুটো ইয়াৰে সূতাবোৰ ওলাই নাযাব। সূতাবোৰ ওলাই নাযাব তেতিয়া। এইটো চিলাইটো হৈ গ'ল। আৰু দেখিছে কিমান ধুনীয়াকৈ এইটো লক হৈ গ'ল। এইটো বঢ়িয়াকৈ লক হৈ গ'ল। বহুত ধুনীয়াকৈ লক হৈ গ'ল। আৰু এইটো এতিয়া মই এনেকৈ ঘূৰাই কেনে চিধাকৈ এটা চিলাই মাৰি দিম। ইয়াৰ ওপৰে মানে এইটোৰ ওপৰে এইটো দেখিছে নহয়, এইটোৰ ওপৰে এনেদৰে এটা চিলাই মাৰি দিম। তেতিয়া আৰু পূৰা ভালকৈ ফিনিচিংটো আহি যাব। কালি এঠাইলৈ যাব লগা আছে, তো তাৰ কাৰণে শাৰী এখন আনিছিলোঁ। এয়া এইখন সিদিনা ফেঞ্চিত গৈছিলোঁ যে, যাওঁতে তাৰমানে এইখন শাৰী আনিলোঁ। কটনৰ শাৰী, পিন্ধি যাবলৈ ভাল হ'ব। ইমান বেছি গৰম দিছে, সেইটোৰ কাৰণে কটনৰ এখন পিন্ধি গ'লে সেয়া হ'ব, অকণমান দেহটোৱে শান্তি পাব। আৰু বেলেগ মেখেলা চাদৰবোৰ পিন্ধি গ'লে তাৰমানে মোৰ তাৰমানে কিমানখিনি মেখেলা চাদৰ আছে, গোটেই মেখেলা চাদৰবোৰ মানে কিবা পিছল টাইপৰ কাপোৰৰে হয়। মানে কটন মেখেলা চাদৰ প্ৰায় কমেই আছে। আৰু কম মানে বহুত কম, একেবাৰে কম বুলি ক'ব পাৰি, নাই বুলিও ক'ব পাৰি। তো ভাবিছোঁ এইখন পিন্ধি যাম। আৰু এইখন পিন্ধি যাব কালি যাম। আৰু আজি মই এতিয়া ফলছ পিকো কৰিব লাগে। কি ক'ব, মোৰ চব কামে তেনেকুৱা জানেনে, একদম দৌৰি হৰবৰিত চব কাম কৰিব লাগে। আৰু ইয়াৰে ব্লাউজটোতো নায়েই, ব্লাউজটো চিলোৱাই নাই। ইয়াৰে ব্লাউজটো ইয়াতে আছে, ইয়াৰ পৰা কাটিব লাগিব। আৰু ভাবিছোঁ ইয়াৰ লগতে মিলাই কিবা এটা ব্লাউজ পিন্ধি যাম। কি হ'ল তোমালোকৰ? কি হ'ল? নাথিং।
যোৱা যোৱা ইমান গৰমত আৰে ইছৰাম ইমান গৰমত নকৰিবা না মই চাইকেল চলাব যাম ইমান গৰমত নালাগে চাগে I will go in 4 o'clock ইয়াতে বহুত ডিষ্টাৰ্ব দিয়ে হেল্প কৰি আছো দিয়া বনোৱা ভিডিঅ' বনাওঁতে ইহঁত দুটাই মোক বহুত বেছি ডিষ্টাৰ্ব দিয়ে সেইকাৰণে ভিডিঅ' বনাব নোৱাৰোঁ যা এইখন শাড়ীখন এইখন কাগজ আছিলে ইয়াৰে ভিতৰত এইখন শাড়ীখন আৰু কটনৰ শাড়ী পুৰা একদম চফ্ট কটনৰ শাড়ী আৰু ইয়াৰে এইটো আচলটো আৰু এইটো ব্লাউজ পিচটো এতিয়া ব্লাউজ পিচটো এক্সট্ৰা কৰোঁ কাটি কেনে এতিয়াতো বনোৱা চনোৱা নহ'ব গতিকে মই ভাবিছোঁ এখন মোৰ বেলেগ শাড়ীৰ ব্লাউজ আছে এনেকুৱা কালাৰৰ তো সেইখনেই সেইটোৱে পিন্ধি যাম বুলি ভাবিছোঁ সেইখন পিন্ধি যাম বুলি ভাবিছোঁ কিন্তু মই ফলছ একো অনা নাই তাকে কি কৰোঁ ভাবি আছোঁ এতিয়া কালাৰ মিলিব নে নিমিলিব নাজানো কেইটামান ফলছ আছে তো চাই লওঁ তাত কিজানি ওলায় আপোনালোকক দেখুওৱা ওলায় নে নোলায় ইয়াতে থৈ দিয়া আছে ইয়াতে আছে বস্তুবোৰ ইমান বেয়াকৈ থোৱা আছে ইয়াতে থৈ দিছিলোঁ বহুত পুৰণি কেতিয়াবা আনি থৈ দিছিলোঁ এইটোৱে মিলিব চাগে আৰু বেলেগ কিনিব যোৱাতকৈ এইটো কালাৰে লগাই দিওঁ ইয়াতে অকণমান নিমিলিব কিন্তু এইখিনিত মিলি যাব নোযোৱা নহয় যি হওক নহওক এইটোৱে মই লগাই দিওঁ একো নাই মইহে পিন্ধিম আৰু এইটো বাৰু এতিয়া উলিয়াই থৈ দিলোঁ আৰু এইবোৰ দেখিছে এইটো নহয় একদম ডাঙৰ বাবাৰে চলা হয় কেঁচুৱাৰে কিমান সৰু দেখিয়ে ভাল লাগি যায় থৈ দিছোঁ মই নহওক এইটো থৈ দিম বাৰু চম্ভালি থাকক ভাল লাগে কেতিয়াবা আৰু আপোনালোকে ভাবিছে চাগে মই মেচিনত কিয় কৰি আছোঁ চিলাই আছোঁ এনেদৰে তলটো মেচিনত চিলাই ল'লে মোৰ কাৰণে সুবিধা হয় কাৰণ কেতিয়াবা কি হয় জানেনে ভৰিৰ নখত লাগি কেনে ওলাই যায় আৰু বৰ বেছি দুখো পোৱা যায় আৰু ছিঙিও যায় কেতিয়াবা তেনেকুৱা হৈ যায় মোৰ প্ৰায় হৈছিলে আগতে তো সেইকাৰণে মই এনেদৰে তলটো চিলাই লোৱা কৰিছোঁ আৰু এয়া এখন বহুত ধুনীয়া গাঁওবোৰ এনেও বহুত বেছি ধুনীয়া হয় তো আমি গৈ পালোঁ তাত ইয়াতে আহিবৰ কাৰণে আমি শাড়ীখন চিলাই আছিলোঁ বাৰু আৰু কি আছে মই কৈ আছোঁ বাৰু শিল দেখা নাই নেকি ইছৰা কি হ'ব ইয়াতে পথাৰ দেখা যেন হৈছে দুটাই এইটো এটা শিয়াল পথাৰ দেখছে কি ধুনীয়া চিনাৰী বা সঁচাকে কিমান ধুনীয়া লাগছে চা পাহাৰ পথাৰ আমি এইখিনি জেগাতে মাতি ল'ম এইখিনি জেগাতে মাতি ল'ম বোলে এতিয়া কি মাতিছে আমি ইয়াতে আহি পথাৰত ৰিল বনাব পথাৰ দেখি কিনে আমি পাগল হৈ গৈছোঁ ভাত খাব মাতি আছে কি কৰিছা যাব
ধোৱা ন